আপুনি আৰু দুটা বনাব ৰুম হেমচাৰ এইকেইটা আছে আৰু হেমচাৰ এক্সাৰ ক্ৰছ আছে এইটো হেমচাৰ আছে পানী টেংকি কেইটা এইকেইটা হেমচাৰ এক্সাৰ ৰুমকেইটা যথেষ্ট ডাঙৰ হৈছে ওপৰততো একো দিয়া নাই বাৰু দিব পিছত এইকেইটা ধুনীয়াকৈ বনাইছে এইকেইটা বৰ্তমান যোৰহাটত আনিছে আমাৰ ওচৰৰে মোৰ ভাইটিৰে লৈ আনিছিলে এইকেইটা ধুনীয়াকৈ গ্ৰোথটো হৈছে ৰুমকেইটা যথেষ্ট ডাঙৰ হৈছে বাৰু ভালে হৈছে আপোনাৰ আৰু দুটা বনাব আৰম্ভ হৈছে যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট ছাবস্ক্ৰাইব কৰিব আপোনালোকে নাপাহৰিব থেংক ইউ ছ' মাছ